কৃষ্ণগুৰুৰ অমৃত বাণীৰ বিশাল প্ৰচাৰ গুৱাহাটীত কৃষ্ণগুৰুক একান্ত স্মৰণ আধ্যাত্মিকতাৰ এজাক বতাহে হাত পেলালে কৃষ্ণগুৰু আন্তৰ্জাতিক যুৱ সমাজৰ অধিৱেশন আধ্যাত্মিক শক্তিৰে কৃষ্ণগুৰু প্ৰভু ঈশ্বৰক স্মৰণ কৰি হাজাৰ হাজাৰ ভক্তৰে ভৰি পৰিল খানাপাৰা খেলপথাৰ কৃষ্ণগুৰুৰ ভাৱনাৰে জ্ঞানৰ দক্ষিণা বিচাৰি একগোট হ'ল ৰাজ্যৰ ইমূৰৰ সিমূৰৰ পৰা অহা ভক্তৰে হৰিনামেৰে মুখৰিত কৃষ্ণগুৰু অধিৱেশন অনুষ্ঠানত উপস্থিত কৃষ্ণগুৰু প্ৰেমানন্দ প্ৰভু এয়া আন্তঃৰাষ্ট্ৰীয় আধ্যাত্মিক যুৱ সমাজৰ একৈশ সংখ্যক অধিৱেশন খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰৰ এই অনুষ্ঠানতে কৃষ্ণগুৰু প্ৰভু প্ৰেমানন্দৰ শুভাগমন বিশাল সভাথলীত মুখ্য অতিথিৰূপে উপস্থিত দেশৰ উপৰাষ্ট্ৰপতি পত্নীৰ সৈতে অসমলৈ অহা উপৰাষ্ট্ৰপতিৰ মুখত প্ৰভু কৃষ্ণগুৰুৰ মহাত্ম বিশ্লেষণ এক নাম মে সব কুছ সমাহিত হ্যায় এক নাম কৃষ্ণ গুরু দ্য চ্যান্টিং অফ ইট ব্রিংস অবাউট কনভার্জেন্স অফ স্পিরিচুয়ালিটি সাবলিমিটি এন্ড নেকটার অফ আওয়ার সিভিলাইজেশন ভারতবর্ষ এখন দেশ যত ভগবান বিরাজমান ভাৰতবৰ্ষৰ ওপৰত সমগ্ৰ বিশ্বৰ দৃষ্টি এইবোৰ কথাৰ মাজতে ভাষণত উপৰাষ্ট্ৰপতিগৰাকীয়ে আওৰালে অসমীয়া ভাষাত ধ্ৰুপদী ভাষাৰ গৌৰৱময় ক্ষণৰ ইতিহাসৰ প্ৰসংগ ইনি মহাপুৰুষকে যোগদান কি বজেছে আজ হামাৰা ভাৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীকে নেতৃত্ব মে দুনিয়াকে হৰ কোণে মে মহত্ব ৰখতা হে বিশাল সভাৰ মঞ্চত সম্বোধন কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কৃষ্ণগুৰুৰ প্ৰতি লোক আকৃষ্ট হোৱা দেখি অভিভূত হৈ পৰে সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভাষণ প্ৰসংগত সোঁৱৰিলে অতীত শিক্ষামন্ত্ৰী হৈ থকা কালৰ স্মৃতি আৰু কৃষ্ণগুৰু সেৱা আশ্ৰমে বিলোৱা জ্ঞানৰ পোহৰক এক ঐশ্বৰিক শক্তি আখ্যা দিলে মুখ্যমন্ত্ৰীয়ে কৃষ্ণগুৰু প্ৰভুৱে কৃষ্ণ ভকতিৰ মাধ্যমেৰে শান্তিপূৰ্ণ প্ৰেমময় বৈষম্যহীন এখন সমাজৰ পোষকতা কৰিছিল অধিৱেশনত ভক্তৰ শাৰীতে এনেদৰে মাটিত বহি ভাষণ শুনিলে দিছপুৰৰ মন্ত্ৰী বিধায়কে এক কথাত প্ৰভু কৃষ্ণগুৰুক স্মৰণ আৰু এই অধিৱেশনে বিশাল অমৃতবাণীৰ বিশাল প্ৰচাৰ ভিডিঅ' জাৰ্ণেলিষ্ট সুশান্ত দাসৰ সহযোগত গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ